দণ্ড ঘৰুৱা বুলি কয় এটো সালিবাম বুলি কয় যেটো মই জুই জ্বলাই পেলাই মই দেখুৱাইছোঁ এটো আৰু এটো মই প্ৰায় 20 বছৰ আগৰ পৰা কৰা তাৰমানে এটো মই প্ৰথম ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘত মই যেতিয়া জইন কৰিছিলোঁ তেতিয়া মই মাজুলীত প্ৰশিক্ষণ লৈছিলোঁ আৰু তেতিয়াৰ পৰা মই মানে উৎসাহটো পাইছিলোঁ আৰু তেতিয়াৰ পৰা মই প্ৰেক্টিছ কৰি আছোঁ আজি পৰ্যন্ত